আরে বাপরে কোলকে পানি আহি মানে জুহু দুটা বস্তু কারণে ফেমাস নাম্বার টু ইজ বিচ বেলপুরি চাট পানিপুরি দইপুরি রগড়া পেটি কিনো বনাইছে ইমান ইমান হাসি আহিছে সবরে সবে হাসি আহিছে পাগলা হৈ গৈছে Everybody, welcome back to my channel. Adi video ami sabo aisu Mumbai one of the hoy sabutke popular tourist place aru eta beach side hoy ate bahut crowd apni sabo pare hoy ata hele so ami sabo aisu Juhu beach. So yalake ahibo karon apni first of all ahibo laibo bile parle local train station tar pora 5 taka ticket or direct ahibo apni Juhu beach bus e Juhu beach or khonmukhote namai dibo aru mor adir plan to hoy gol flop karon yata hi gom palu je বিচত যাবলৈ বৰ্তমান এলাউ নাই বিকজ ইয়াতে হাই টাইড চলি আছে মুম্বাইত আৰু যিহেতু মনচুনৰ বতৰ তো জুন জুলাই আগষ্টলৈকে ইয়াতে বিচত যোৱাটো এলাউ নকৰে বন্ধ থাকে হাই টাইড থাকে কাৰণ পানী বহুত ওপৰলৈকে গৈছে চ' চব মানুহে ৰাস্তাৰ পৰাই বা বাছ ষ্টপেজৰ সেইখিনিৰ পৰাই চাই আছে চ' আহিছোঁ যেতিয়া আপোনালোকক জেগাৰ পৰা দেখাইতো কেনেকুৱা হয় যোনটো চাব আহিছিলোঁ সেইটোৱেই দেখা নাপালোঁ সেনেকৈ ভাবি পেলাই মন মাৰি মাৰি গৈ থাকোঁতে ঘপককৈ মোৰ মনত পৰি গ'ল জুহু দুটা বস্তুৰ কাৰণে ফেমাছ নাম্বাৰ টু ইজ বিচ তো এতিয়া মই চাব আহি গ'লোঁ নাম্বাৰ ওৱানটো আপুনিও ট্ৰাই কৰিব স্পেচিয়েলি ইয়াৰে মুম্বাইৰ লোকেল ষ্ট্ৰীট আইচক্ৰীম কোল্ড ড্ৰিংক পান ডোচা চাউথ ইণ্ডিয়ান নৰ্থ ইণ্ডিয়ান এভৰিথিং স্পেচিয়েলি মুম্বাইৰ বস্তুবিলাক বেছিকৈ পোৱা যায় লোকেল স্পেচ যোনবিলাক আছে পাও বড়া পাও সমোচা পাও ভেলপুৰি ভেল এনেকুৱা যিকোনো ধৰণৰ পাও আপুনি ইয়াতে ট্ৰাই কৰিব পাৰে ফুড কোৰ্টৰ পৰা ওলাই আহি দেখা পালোঁ এটা ডাঙৰ ষ্টেচু বনোৱা আছে ছত্ৰপতি শিৱাজী মহাৰাজৰ লগতে দেখা পালোঁ ৰামাদা প্লাজা পাম গ্ৰুপ হোটেলখন যোনখন এটা প্ৰমিনেণ্ট লেণ্ডমাৰ্ক হিচাপে কাম কৰে জুহু বিচৰ যিহেতু মুম্বাই ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টটো জুহু বিচৰ ওচৰতে আছে সেয়েহে ইয়াতে প্ৰায় প্লেন উৰি থকা দেখিব পোৱা যায় আৰু এইটো দেখি মই বনাই দিলোঁ এটা অপ্টিকেল ইলিউজন চাওক এতিয়া প্লেনখন সৰু হৈ গ'ল চ' মেক্সিমাম বলিউড চেলিব্ৰিটি ঘৰো যিহেতু জুহুতে হয় তো জুহু বিচ চাব আহিলে আপুনি তেওঁলোকৰ ঘৰকেইটা চাই যাব পাৰে যদি আপোনাৰ কোনোবা ফেভৰেট ছুপাৰষ্টাৰ আছে লাইক অমিতাভ বচ্চনৰ ঘৰ ইয়াতে আছে ধৰ্মেন্দ্ৰজীৰ ঘৰ আছে কাজলৰ ঘৰ অজয় দেৱগনৰ ঘৰ ৰাণী মুখাৰ্জীৰ ঘৰ বহুতখিনি আছে তাৰ কাৰণে ডেডিকেটেড ভিডিঅ' অলৰেডি মই বনাই ৰাখিছোঁ তো লিংকটো মই ইয়াতে দি দিম আপোনালোকে তাতে ভিডিঅ'টো চাই ল'ব পাৰিব চ' এইটো ভিডিঅ' চাই ভাল লাগিলে এটা লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব এণ্ড কমেণ্টত জনাব নেক্সট ফ'ৰ ভিডিঅ' আপোনালোকে চাব বিচাৰে থেংক ইউ চ' মাছ ফৰ ৱাচিং বাই বাই